নমস্কাৰ বন্ধুসকল, মই দেৱজ্যোতি আৰু আপোনালোকে চাই আছে আপোনালোকৰ একমাত্ৰ নিজা প্ৰিয় ইউটিউব চেনেল ডি টেকনিকেল। আৰু আজি আমি আপোনালোকৰ বাবে এটা নতুন আনবক্সিঙৰ ভিডিঅ' লৈ আহিছোঁ। কিন্তু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা সৰু কাম বাকী আছে। যিসকলে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব, যাতে যিকোনো ধৰণৰ নেক্সট ভিডিঅ' অহাৰ লগে লগে আপোনালোকৰ ফোনত ইমিডিয়েট নটিফিকেশ্যন আহি যায়। আৰু আজি আমি আপোনালোকৰ বাবে লৈ আহিছো এটা নতুন আনবক্সিঙৰ ভিডিঅ'। যিহেতু আমি অনলাইনত এটা মাইক্ৰফোন অৰ্ডাৰ দিছিলোঁ। এইটো এটা লেভেলাৰ মাইক্ৰফোন হয়, Boya M1 এই মাইক্ৰফোনটো আমি অৰ্ডাৰ দিছিলোঁ আৰু এই মাইক্ৰফোনটো ইতিমধ্যে আমাৰ তাত আহি পাইছে। গতিকে ভাবিলোঁ ব'লক আজি এটা আনবক্সিঙৰ ভিডিঅ' বনাই দিয়া যাওক। গতিকে ব'লক আহক ভিডিঅ'টো অকণ দেৰি নোহোৱাকৈ আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা কৈ থওঁ। সাধাৰণতে দেখা যায় কি হয়, আমি যদি কোনো ধৰণৰ মাইক ব্যৱহাৰ নকৰাকৈ যদি আমি এটা ভিডিঅ' ৰেকৰ্ড কৰোঁ, তেতিয়াহ'লে কি হয়, ভিডিঅ'টো বিভিন্ন ধৰণৰ চাৰাউণ্ডিং নইজ আহি যায়। ধৰি লওক গাড়ীৰ মাত আহি যাব পাৰে, কোনোবাই কাৰোবাৰ মাতি থকা চাউণ্ড আহি যাব পাৰে, গাড়ীৰ চাউণ্ড আহি যাব পাৰে, বাইকৰ চাউণ্ড আহি যাব পাৰে। তো বিভিন্ন চাৰাউণ্ডিং নইজখিনি সাধাৰণতে আমাৰ ভিডিঅ'ত অহা দেখা যায়, যিটো কাৰণে কি হয়, আমাৰ ভিডিঅ'ৰ চাউণ্ড কোৱালিটিটো একেবাৰে বেয়া হৈ যায়। আৰু দেখা যায় যে যিকোনো এটা ভিডিঅ'ত যদিহে আমাৰ চাউণ্ড কোৱালিটিটো বেয়া হয়, ভিডিঅ' কোৱালিটি যিমানেই ভাল নহওক, চাউণ্ড কোৱালিটি যদি বেয়া হয়, তেতিয়াহ'লে কি হয়, এই ভিডিঅ'টো ভিউৱাৰ্ছসকলে বেছি দেৰি চাব নিবিচাৰে। ভিডিঅ'টো সাধাৰণতে স্কিপ কৰি দিয়া দেখা যায়। গতিকে বন্ধুসকল, এনেকুৱা এটা মাইক্ৰফোন খুবেই প্ৰয়োজনীয়। আৰু এটা কথা কৈ থওঁ যে এতিয়ালৈকে আমাৰ যিখিনি ৰেকৰ্ডিং হৈ আছে, এতিয়ালৈকে আপুনি যিমানখিনি ভিডিঅ' দেখি আছে, এইখিনিলৈকে বা কোনো ধৰণৰ মাইক্ৰফোন ইউজ কৰা নাই। আপুনি চাব পাৰিব কোনো ধৰণৰ মাইক্ৰফোন মই এতিয়ালৈকে লগোৱা নাই। চ' ব'লক এতিয়া আমি ইয়াৰ আনবক্সিং ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আমি যদি বক্সটোৰ ওপৰত চাওঁ, বক্সটোৰ ওপৰত ইয়াত লিখা আছে লেভেলাৰ মাইক্ৰফোন। তাৰপিছতে ইয়াত কোডটো দি থোৱা আছে। তাৰপিছতে ইয়াত মডেল নাম্বাৰ লিখা আছে Boya M1। ছাইডত যদি চাওঁ, ছাইডত লিখা আছে ফৰ স্মাৰ্টফোন, কেমেৰা ৰেকৰ্ডাৰ, DSLR, অডিঅ' ৰেকৰ্ডাৰ, পিছে এক্সেট্ৰা। মানে এই গোটেইখিনি বস্তুতে আমি এইটো মাইক ইউজ কৰিব পৰা যাব। তাৰপিছত পিছফালে যদি চাওঁ, পিছফালে আমাক কিছুমান ফিচাৰ্ছ দি ক্লিপ ওৱান মাইক, এইটো আমি য'ত ক্লিপ কৰি ল'ব পাৰোঁ। আমি চাৰ্টত বা ক'ৰবাত য'তে হ'লেও আমি ক্লিপ কৰিব পাৰোঁ। তাৰপৰা এইটো অমিন ডাইৰেকশ্যনেল কণ্ডিশ্যনাৰ মাইক্ৰফোন হয়। তাৰপিছত লেভেল ক্লিপ এটা আছে। তাৰপিছতে আপোনাৰ LR44 বেটাৰী এটা ইয়াত দেখিবলৈ পোৱা যাব, ফৰ্ম উইণ্ড স্ক্ৰীণ দেখিবলৈ পোৱা যাব আৰু 1:4 এডাপ্টাৰ এটাও ইয়াত দেখিবলৈ পোৱা যাব। গতিকে বন্ধুসকল আহক, অকণ দেৰি নকৰাকৈ ডাইৰেক্টলি আমি আনবক্সিং ষ্টাৰ্ট কৰোঁ। চ' পোনপ্ৰথমতে যদি আমি এইটো খুলিলে প্ৰথমতে আমাৰ এইটো এটা ধুনীয়া লেডাৰৰ বেগ এটা ওলাই আহিছে, য'ত ইয়াত বয়াৰ ধুনীয়াকৈ আপোনাৰ নাম লিখি থোৱা আছে আৰু লগতে চিম্বলটো দি থোৱা আছে। আৰু ইয়াৰ ভিতৰত বক্সটোৰ ভিতৰত আৰু দুটামান বস্তু আছে। এখন হৈ গ'ল আপোনাৰ ৱাৰেণ্টি কাৰ্ড আৰু নেক্সট আপোনাৰ এইটো হৈ গ'ল বয়াৰ মেনুৱেল। চ' এইখিনি বস্তু এতিয়া বাদ দিওঁ, এইখিনি কৰি দিওঁ ছাইড আৰু এতিয়া আৰম্ভ কৰোঁ প্ৰপাৰ আনবক্সিং। চ' প্ৰথমতে যদি আমি এইটো খুলি চাওঁ, ইয়াত কিছুমান এচেচৰিজ দি থোৱা আছে, যেনেকৈ এইটো আপোনাৰ ফৰ্মটো হৈ গ'ল, যিটো উইণ্ডচিল্ড বুলি কোৱা হয়। নেক্সট আহি গ'ল আপোনাৰ 1:8 এডাপ্টাৰ এটা দি থোৱা আছে, 1:8 এডাপ্টাৰ এটা দি থোৱা আছে। তাৰপিছতে আপোনাৰ এইটো LR44 আপোনাৰ বেটাৰী এটা আছে, LR44 বেটাৰী এটা আছে। তাৰপিছত ইয়াত ক্লিপ এটা আছে। চ' এই গোটেইখিনি বস্তু আমাৰ বক্সটোৰ ভিতৰত আছে। আৰু ফাইনেলি আমি যদি এইটো যদি খুলি চাওঁ, তেতিয়াহ'লে ইয়াত আমাৰ আছে মাইকটো। আৰু ইয়াত বেয়া নহ'বৰ কাৰণে জাষ্ট এইটো চিলিকা জেলৰ পেকেট এটা দি থোৱা আছিলে। চ' এতিয়া কথাটো হ'ল কি, এই মাইকটো চাওক, মাইকটো যদি চাই এইটো যথেষ্ট এটা দীঘল মাইক হয়। মানে কি এইটো বহুত দূৰৰ পৰা আপুনি ইয়াত ৰেকৰ্ডিং কৰিব পাৰিব। আৰু এইটো হৈ গ'ল আপোনাৰ মেইন মাইকডাল, আৰু এইটো হৈ গ'ল 1:4 এডাপ্টাৰ, যিটো আপুনি আপোনাৰ ফোনত এজ জেক হিচাপে ইউজ কৰিব। চ' এতিয়া চাওঁ, এইটো খুলি চাওঁ আৰু খুলি পেলাই কি কৰিব লাগিব। তো প্ৰথম কথাটো হৈ গ'ল কি, এইটো এটা বহুত দীঘল মাইক হয়, মানে এইটো বহুত দীঘল। তো এতিয়া কথাটো হ'ল, ইয়াত যদি আমি চাওঁ, ইয়াত আমাৰ 3টা মুড দি থোৱা আছে। এটা কেমেৰাৰ কাৰণে, তাৰপৰা আপুনি মাজত যদি ৰাখি দিয়ে বাটনটো অফ হৈ যাব। আৰু যদি আপুনি স্মাৰ্টফোন দি যদি ৰেকৰ্ডিং কৰি আছে, তেতিয়াহ'লে আপুনি এইটো একেবাৰে তললৈ লৈ যাব লাগিব। অৰ্থাৎ DSLR হওক, কেমেৰা হওক, PC হওক, চবৰ লগত আপুনি এইটো কানেক্ট কৰিব পাৰিব। আৰু এতিয়া প্ৰথম কামটো হ'ল, আমি ইয়াৰ ভিতৰত এইটো এনেকৈ খুলিব লাগে। খুলি পেলাই আমি ইয়াৰ ভিতৰত ইয়াৰ বেটাৰীটো ইনচাৰ্ট কৰিব লাগিব। যদি আমি এই মাইকটো ষ্টাৰ্ট কৰোঁ বুলি ভাবোঁ, টেষ্ট কৰোঁ বুলি ভাবোঁ, তেতিয়াহ'লে আমি প্ৰথম ইয়াত আমাৰ বেটাৰীটো ইনচাৰ্ট কৰিব লাগিব। আৰু বেটাৰীটো আমি ইয়াত ইনচাৰ্ট কৰি দিছোঁ। য়েছ, বেটাৰী ইনচাৰ্ট হৈ গ'ল। বেটাৰী ইনচাৰ্ট কৰাৰ পিছত এইটো আমি বন্ধ কৰি দিওঁ। আৰু বন্ধ কৰি দিয়াৰ পিছত এতিয়ালৈকে
বন্ধুসকল এতিয়ালৈকে আমি যিমানখিনি ৰেকৰ্ডিং কৰি আছিলোঁ এই গোটেই ৰেকৰ্ডিংখিনি উইদাউট মাইকত হৈ আছিলে কোনো ধৰণৰ মাইক ব্যৱহাৰ কৰা হোৱা নাছিলে ডাইৰেক্টলি স্মাৰ্টফোনৰ জৰিয়তে কৰা হৈছিলে আৰু এতিয়া আমি ইয়াৰ মাইক টেষ্টিং কৰিম কিন্তু মাইক টেষ্টিং কৰাৰ আগতে ইয়াত আৰু দুটামান বস্তু আছে লগাবলৈ এইকেইটা লগাই লওঁ আৰু কেইটামান কাম আছে প্ৰথম কামটো হ'ল এতিয়া আমি ইয়াত এই ক্লিপটো লগাব লাগিব এই ক্লিপটো এই মাইকডালৰ যিটো নেক এই নেকটোত আমি এই ক্লিপটো লগাব লাগিব এইটো অকণমান ইয়াত জোৰকৈ লগাব লাগে চ' এইটো লাগি গ'ল এইটো লাগি যোৱাৰ পিছত এতিয়া কামটো হ'ল আমি ইয়াত উইণ্ডচিলটো লগাব লাগিব চ' আপোনাৰ ইয়াত উইণ্ডচিলো ইতিমধ্যে লাগি গৈছে চ' ফাইনেলি এতিয়া আমাৰ গোটেইখিনি কাম হৈ গ'ল আৰু এতিয়া আমি কৰিব লাগে ইয়াৰ টেষ্টিং চ' এতিয়া আমি মাইকটো লগাই লৈছোঁ আৰু মাইকটো লগোৱাৰ পিছত হয়তো আপোনালোকে আমাৰ যিটো চাউণ্ডৰ যিটো ডিফাৰেঞ্চটো গম পাইছে এতিয়া যিটো মাইক এতিয়া যিটো ভইচ সেই ভইচটো কি হৈছে সম্পূৰ্ণ লাউড এণ্ড ক্লিয়াৰ য'ত কোনো ধৰণৰ বেকগ্ৰাউণ্ড নইজ অহা নাই আৰু কিয় বন্ধুসকল বহুতে এই মাইকটো যেতিয়া লগায় মাইকটো লগাওঁতে কি কৰে ইয়াত লগাই লয় ইয়াত কেতিয়াও আমি লগাব নালাগে কলাৰত লগালে কি হয় আমি উশাহ নিশাহ লওঁতে এটা নইজ এটা শ্লাইড এটা সৰু নইজ এটাৰ সৃষ্টি হয় আমি কি হয় সেই নইজটো তেতিয়া আমাৰ ভিডিঅ'ত আহি যায় কিন্তু আমি যদি এই নইজটো আমি যদি এই মাইকটো এটলিষ্ট যদি ইমানটো মানত লগাওঁ তেতিয়া কি হয় আমি উশাহ নিশাহ লওঁতে যিটো নইজ আহে সেই নইজটো ইয়াত নাহে গতিকে বন্ধুসকল এই মাইকটোৰ চাউণ্ড কোৱালিটি এতিয়া আপোনালোকে গম পালে কিন্তু এতিয়া এইখিনিতে মই আপোনাক এটা কথা ক'ব বিচাৰোঁ যে এই মাইকটো কিয় প্ৰয়োজনীয় বা আমি যদি এটা প্ৰফেচনেল ভিডিঅ' ৰেকৰ্ড কৰোঁ বা আমি যদি ইউটিউবৰ কাৰণে কোনো ধৰণৰ ভিডিঅ' ৰেকৰ্ড কৰোঁ তেতিয়াহ'লে মাইক এটাৰ কিয় প্ৰয়োজন হয় মাইক এটা এইটো কাৰণে প্ৰয়োজন হয় বিশেষকৈ কাৰণ প্ৰথম কথাটো হ'ল আমাৰ যিমানখিনি চাৰাউণ্ডিং নইজ থাকে সেই নইজখিনি যাতে কেঞ্চেল কৰিব পাৰে আৰু মই যিটো ভইচ দিব বিচাৰিছোঁ সেই ভইচটোহে যাতে ভিডিঅ'টোত আহে প্ৰথম কথা আৰু দ্বিতীয়তে যিকোনো এটা ভিডিঅ'ত যদি আপোনাৰ ভিডিঅ' কোৱালিটি ভাল হয় কোনো কথা নাই আপোনাৰ লাগিলে ভিডিঅ' কোৱালিটি যিমানেই ভাল নহওক আপোনাৰ যদি চাউণ্ড কোৱালিটি ভাল নহয় তেন্তে সেই ভিডিঅ'টোত কিয় ভিউৱাৰ্ছসকলে চাব নিবিচাৰে বা সেই ভিডিঅ'টো তেওঁলোকে স্কিপ কৰা দেখা যায় সেই গতিকে কি হয় যিকোনো আপোনাৰ ভিডিঅ' কোৱালিটি লাগিলে বেয়াই হওক কিন্তু আপোনাৰ চাউণ্ড কোৱালিটি ভাল হোৱাটো খুবেই প্ৰয়োজনীয় গতিকে বন্ধুসকল আমাৰ আজি এই ভিডিঅ'টো আমি ইমানতে সমাপ্ত কৰিছোঁ আৰু মই ভাবোঁ আপোনালোকে ভালকৈ গম পাইছে যে মাইক এটাৰ প্ৰয়োজন কিয় মাইক এটাৰ প্ৰয়োজন হয় আৰু মাইকটো লগোৱাৰ পিছত ভিডিঅ' চাউণ্ড কোৱালিটি কেনেকুৱা আহে আৰু মাইক নলগোৱালৈকে আমাৰ চাউণ্ড কোৱালিটি কেনেকুৱা হৈ থাকে এইখিনি আপোনালোকে গম পাইছে আৰু এই মাইকটো যদি আমি ব্যৱহাৰ কৰোঁ কেনেকুৱা হ'ব আৰু এইটো যদি চাই এইটো এটা বহুত দীঘল মাইক হয় আপোনালোকে চাওক মই মাইকটো ইউজ কৰি আছোঁ কিন্তু ইউজ কৰি থকাৰ লগতে এতিয়াও ইয়াত বহুতখিনি ৱায়াৰ আছে যিখিনি যদি মই খুলি দিওঁ মানে এইটো বহুত দীঘল মাইক হৈ যাব চ' মই ভাবোঁ এইটো যদি আপুনি এনেকৈ ৰেকৰ্ড কৰিম বুলি ভাবে ষ্টুডিঅ' ৰেকৰ্ডিং হ'ব এনেকুৱা কিবা কিবি কাৰণে যদি আপুনি ব্যৱহাৰ কৰে তেন্তে খুব ভাল মাইক হ'ব আৰু ইয়াৰ যিটো প্ৰাইচটো অলম'ষ্ট আপোনাৰ 2000ৰ ওচৰত আছিলে কিন্তু মই এই যিটো মাইক এই মাইকটো মই অৰ্ডাৰ কৰোঁতে অলম'ষ্ট 950 মানত মই অৰ্ডাৰ কৰিছিলোঁ চ' বন্ধুসকল আজিৰ এই ভিডিঅ'টো আমি ইমানতেই সমাপ্ত কৰিছোঁ আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে কেমেৰাৰ কাৰণে তাৰপৰা আপুনি মাজত যদি ৰাখি দিয়ে তেন্তে অফ হৈ যাব আৰু যদি আপুনি স্মাৰ্টফোন দি যদি ৰেকৰ্ডিং কৰি আছে তেতিয়াহ'লে আপুনি এইটো একেবাৰে তললৈ লৈ যাব লাগিব অৰ্থাৎ DSLR হওক কেমেৰা হওক PC হওক চবৰ লগত আপুনি এইটো কানেক্ট কৰিব পাৰিব আৰু এতিয়া প্ৰথম কামটো হ'ল আমি ইয়াৰ ভিতৰত এইটো এনেকৈ খুলিব লাগে খুলি পেলাই আমি ইয়াৰ ভিতৰত ইয়াৰ বেটাৰীটো ইনচাৰ্ট